Hello guys, welcome back to my channel Pallabi's Creation. As you know, video is going to be a বিখেকে কোনাই জোয়া 5 তারিখ এপ্রিল 5 তারিখে মোর জন্মদিন আছেলে আর হে কারণে কি ব্যাকি রকম জোগাড় করা আছেলে ইনা নাম এখনো পটার কথা আছেলে মার লগরখিনিরে হইতে কিন্তু ইনা বড় ইমানে বেয়া হে কারণে এটু ক্যান্সেল করা হল কিন্তু হে কারণে আজি 10 তারিখ হয় আজি পটার কথা ভাবিছিলে আজি মাটিছেও মানুখিনি আর জোগাড়ও অকন অকন কৰিছে কিন্তু এটা বটো আকো বেয়া কৰি আছে দিনটো ভালেই গল কিন্তু এটা মানুখিনি আহিবৰ সময় হৈছে একদম কল্লা কৰি আছে সারি পিনে হে কারণে অকন মনটো বেয়া লাগিছে চাও কোন কোন আহে কোন নাহে মানুখিনি আহিলে ভাল লাগিব আৰু বৰষুণ হ'লে কিবা এটা পাতিও ভাল নালাগে গতিকে চাওঁ কি হয় বতৰটো চাওকচোন কেনেকুৱা হৈছে মই এবাৰ দেখাই দিছোঁ তাৰপিছত এইটো একদম বিজুলী ঢেৰেকনি মাৰি আছে মানুহখিনিও আহিবৰ টাইম হৈছে কিন্তু এইখিনি সময়তে এনেকুৱা বতৰ একদম কল্লা গৰি আনিছে চাৰিপিনে এইফালে আছে প্রসাদৰ অলপ জুগাৰ মানুহখিনি খোৱাবৰ কাৰণে যিহেতু ঘৰত নাম আছে সেইকাৰণে মই এইটো ড্ৰেছটো আজি পিন্ধিছোঁ চাদৰ মেখেলা এযোৰ মই বিয়াত কোনোবাই গিফ্ট কৰিছিলে আৰু মই আজি পিন্ধিছোঁ কোনে গিফ্ট কৰিছিলে যদি ভিডিঅ'টো দেখিছে নিশ্চয় ভাল পাব মাৰ আমাৰ আগফালে এইটো যে দেখিছে ঘৰটো এক হেৰি ৱালৰ ঘৰত সেইটো হৈছে লক্ষী মন্দিৰ দবাপিতা বৰষুণ যাকো আহি পালে আৰু আয়তী কেইজনীমান আহি পাইছিলে তেওঁলোকে আৰম্ভণি কৰিব আৰু অলপ সময় ৰখি বৰষুণটো অকণমান কমিলে নাম ধৰা আৰম্ভ কৰিছে আৰু মই অকণমান দেখাই দিম আপোনালোকক বৰষুণ যাক বেয়া টাইমত অহাৰ কাৰণে গোটেইকেইজনী আহিব নোৱাৰিলে আৰু এওঁলোকে আৰম্ভ কৰিছে আৰু এনেকেই চলি গ'ল ইমান বৰষুণ দিয়াৰ পিছতো নামখনো যেনিবা ভালে ভালে হৈ গ'ল আৰু সেইকাৰণে মনটো ভাল লাগিছে আৰু ফাইনেলি নামখন শেষো হ'ব আৰু লাহেকৈ মা আৰু মই আশীৰ্বাদো ল'ম এইখিনি মোৰ ভিডিঅ' কৰা নহ'ল তাৰপিছৰখিনি কি হ'ল এইখিনি অকণমান দেখুৱাব চেষ্টা কৰিম চাই থাকক ভিডিঅ'টো ইয়াতে পানী বহাই দিছোঁ ইয়াতে চবে লাল চাহ খাই বোলে গাখীৰ চাহ নাখায় আৰু ঘৰৰ গাখীৰখিনি গৰম হ'ব দিছোঁ আৰু চাহ দিবৰ কাৰণে এয়া আৰু সেইদিনাৰ নিচিনা যাম নাম শেষ হোৱাৰ পিছতে তেওঁলোকৰ কাৰণে চাহ কৰিলোঁ এইখিনি চাহৰ যোগাৰেৰে আৰু প্ৰসাদো দিয়া হৈ গৈছে আৰু এইখিনি চাহ তাহ খাই তেওঁলোকে এতিয়া যাব হৈ গ'ল এতিয়া মই যাওঁ ভাগৰো লাগিছে অলপ উঠা নমা কৰিলোঁ বেছিকৈ আজি আজিৰ পৰ্ব খতম আৰু এতিয়া হৈছে মোৰ খোৱাৰ টাইম ভিডিঅ'টো আৰু দীঘলীয়া নকৰিলোঁ ইমানতে মই সামৰিছোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সেইফালে চালে আৰু ভাল পালে আৰু মোৰ জন্মদিনৰ কাৰ্যসূচী ইমানতে অন্ত পৰিল আৰু অহাবাৰলৈকে আকৌ বাট চাব লাগিব অহাবাৰ কি হয় আৰু ইমানখিনি ধৈৰ্য ধৰি ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আগলৈ মোৰ ভিডিঅ' চাই থাকিব আজিলৈ আহিছোঁ বাই বাই